অংকিতা ভট্টাচাৰ্যৰ কবিতা শ্ৰমিক। এখন ভৰা কাঁহী কেইখনমান সহামুখৰ কাৰণে আমি দুহাতৰ লগতে কঠোৰ কৰোঁ মনবোৰ। উৱলি যোৱা আশা ৰৈ ৰৈ ভাগৰি পৰা সপোনৰ অজুহাতত আমাৰ জীৱনে হেৰুৱাই পেলায় সমাজত পৰিচিত স্বাভাৱিকতাৰ সুৰ। যি সুৰুজ পৃথিৱীৰ বাবে প্ৰাপ্তিৰ সোণোৱালী আশীৰ্বাদ, চৰম অপ্ৰাপ্তিৰ অভিশাপত তাত নিতৌ দেহ গৈ তামৰঙি হোৱা আমাৰ দেহে নুশুনে এটা ৰদে ধোৱা দিনৰ অভিমানী গান। মেঘৰ চকুত যেতিয়া দেখোঁ প্ৰকৃতিৰ অনুশাসনত চলা এজন শ্ৰমিকৰ বিষাদ, কিদৰে শুনিম এখন বৰষাসিক্ত পৃথিৱীৰ তন্দ্ৰালক আহ্বান। জিৰণিটো আমাৰ বাবে হৈ পৰে এটা অনভ্যস্ত বিলাস। দেহৰ তেজ ব্যয় কৰাৰ আঁৰত মাথো এমুঠি জীৱন কিনাৰ সুতীব্ৰ হাবিয়াস। আনে সপোন ৰচে প্ৰতিটো নিসংগ ৰাতিৰ বুকুত। এনে কোনো ৰাতিতে কেতিয়াবা চকুলোৱে কৰাল বান্ধে আমাৰ নিদ্ৰাটোৰ চকুত। ৰাতিৰ নিৰ্জনতাই গিলি পেলায় আমাৰ হুমুনিয়াহবোৰ। আন্ধাৰে শুহি লয় জীৱনে চকুত সানি দিয়া নিৰ্মম উপহাসবোৰ। কিন্তু ইমানৰ পিছতো গৌৰৱেৰে কম, নিৰ্মাণ হৈ হৈ সূৰুজক চুমিবলৈ চোৱা পৃথিৱীখন আমি নিজ হাতেৰেই গঢ়িছোঁ। আমাৰ দেহৰ প্ৰতিটো অংশক পৰিশ্ৰমেৰে সিঁচিছোঁ। আমি শ্ৰমিক, আমাৰ অপূৰ্ণ প্ৰতিটো আশাৰ পাৰঘাটত আজিও শ্ৰমিক নাম লৈ শ্ৰমেৰেই জীৱনৰ ফুল ফুলাই আছোঁ।